মোৰ অতি মৰমৰ ইউটিউবাৰ বন্ধুসকল আপোনালোকৰ খবৰ ভালনে মই আজি কিদৰে এযোৰ কাপোৰ স্ক্ৰীন পেইণ্টিং আৰু মিৰৰ পেইণ্টিং কৰিছোঁ তাক আপোনালোকে চাওকচোন কাপোৰ কিযোৰ মই কৰিবলৈ প্ৰথমতে স্ক্ৰীন পেইণ্টিঙৰ কাপোৰযোৰ মাটিত এনেদৰে পাৰি ল'লোঁ সেই কাপোৰযোৰৰ ৰং বটল গ্ৰীণৰ কালাৰ আছিলে আৰু কাপোৰযোৰ মাটিত পাৰি লওঁতে প্ৰথমতে তলত বেড কভাৰ তাৰ ওপৰত কাগজ তাৰ ওপৰত মই চাদৰখন পাৰি লৈছিলোঁ তেনেদৰে পাৰি ল'লে মানে ৰংখিনি বেলেগত নালাগে আৰু তাৰপিছত স্ক্ৰীন পেইণ্টিং কৰিবলৈ এনেকুৱা স্ক্ৰীন এখনৰ দৰকাৰ হ'ব আৰু স্ক্ৰীনখনত মই এনেদৰে টেপ লগাই লৈছিলোঁ যেন কাষত ৰং লাগি পেলাই স্ক্ৰীনখন লেতেৰা নহয় লেতেৰা হ'লে দেখিবলৈ বেয়া লাগে যে সেইকাৰণে মই গোটেই স্ক্ৰীনখন এনেদৰে টেপ মাৰি ল'লোঁ আৰু স্ক্ৰীনখন ডাবুল থকাৰ বাবে বগা কাগজ দি পেলাই ইটো ফুল মই টেপ দি পেলাই ঢাকি ল'লোঁ দেখিছেনে মই কেনেদৰে ঢাকি ল'লোঁ ঢাকি ল'লে মানে ইটো ফুললৈ ৰংখিনি বিয়পি নাযায় এতিয়া মই এই স্ক্ৰীনখন এনেদৰে জোখ মাৰি পেলাই মানে চাদৰখনত পাৰি ল'ম তাৰপিছত এইদৰে চিলভাৰ কালাৰ এটা কৰিম এই বটল গ্ৰীণৰ কাপোৰযোৰত আৰু সেই চিলভাৰ কালাৰটো কৰিবলৈ প্ৰথমতে মই এই বগা কাগজখনত ফুলটো কেনেকুৱা হয় চাই ল'ম নহ'লে কাপোৰখনত কৰোঁতে বেয়া হ'বতো প্ৰথমতে মই এই চিলভাৰ কালাৰটোৰ পৰা ৰং দুচামুচ ল'লোঁ কিছুমানে ৰেডুচাৰ মিক্স কৰিবও পাৰে বা নিমিলালেও হয় মই ৰেডুচাৰ অলপ অকণমান দুটোপালমান মিক্স কৰি ল'লোঁ ৰেডুচাৰখিনি এনেদৰে খুব ঘুটি ল'লে ৰংটো বহুত ধুনীয়া হয় আৰু ডাঠ হৈ নাযায় মানে পাতল হৈ থাকে তাৰপিছত মই তাৰ পৰা ৰেডুচাৰ অকণমান সেই স্ক্ৰীনখনৰ কাষত দি লৈ পেলাই সেই ব্ৰাছডাল দি পেলাই মই এতিয়া তাৰ ওপৰত হেঁচা মাৰি দিলোঁ হেঁচা মাৰি এনেকৈ বহলাই দিলোঁ তেতিয়া বহলাই দিলে মানে কি হয় স্ক্ৰীনখনেদি ফুলটো দি ৰংখিনি ধুনীয়াকৈ সৰকি যায় তাৰপিছত তেনেদৰে মই দিলোঁ এতিয়া চাওকচোন আপোনালোকে কাগজখনত কি ধুনীয়াকৈ ফুলটো উঠি গ'ল মই চাদৰখন কৰিবলৈ ল'ম চাদৰখনত আগতেই মই জোখ মাৰি থোৱা আছে তাৰপিছত সেই জোখমতে স্ক্ৰীনখন বহুৱাই ফুলপাহৰ কাষেদি চিলভাৰ কালাৰ ৰং এচামুচ দি পেলাই এনেদৰে হেঁচা মাৰি মই ব্ৰাছডাল দি গ'লোঁ ব্ৰাছডালে হেঁচা মাৰি দিলে কি হয় মানে কালাৰটো তললৈ ধুনীয়াকৈ গুচি যায় আৰু ফুলপাহ ধুনীয়াকৈ ফুটি উঠে চাওকচোন ফুলপাহ কি ধুনীয়া লাগিছে দেখিবলৈ তাৰপিছত মই দ্বিতীয় ফুলপাহ কৰিলোঁ তেনেদৰে হেঁচা মাৰি তেতিয়া মানে কি হয় ফুলপাহ মানে হেঁচা মাৰি দিলে তলৰ কালাৰটো বহুত ধুনীয়া উঠে তাৰপিছতো মই গোটেই ফুলখিনি এনেদৰে স্ক্ৰীন পেইণ্টিং কৰিলোঁ কৰাত চাওকচোন আপোনালোকে চাদৰখন কি ধুনীয়া হৈছে দেখিবলৈ চাদৰখনৰ ফুলটোৱে কি ধুনীয়াকৈ জিলিকি উঠিছে এই স্ক্ৰীন প্ৰিণ্টিং কাপোৰবিলাকত কৰিলে গল্ডেন আৰু চিলভাৰ কালাৰ দি কৰিলে কাপোৰবিলাক দেখাত বহুত ধুনীয়া লাগে একদম মানে জিলিকি থাকে মই এনেদৰে গোটেই চাদৰখন কৰিলোঁ এই চাদৰখন কৰিবলৈ বেছি সময়ৰ প্ৰয়োজনেই নহ'ল এঘণ্টামানৰ ভিতৰতে মোৰ এযোৰ কাপোৰ হৈ গ'ল স্ক্ৰীন পেইণ্টিং কৰোঁতে প্ৰথমতে অকণমান টান লাগে প্ৰথমতে টান লগাটো পিছলৈ নাথাকেগৈ 5-6পাহমান ফুল কৰাৰ পিছতে মানে অতি সহজ হৈ পৰে এতিয়া চাওকচোন মোৰ কাপোৰযোৰ কি ধুনীয়াকৈ হৈ গ'ল গোটেই কাপোৰযোৰ মোৰ এঘণ্টামানৰ ভিতৰতে হৈ গ'ল বন্ধুসকল যদি মোৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই মই কিন্তু আৰু এযোৰ কাপোৰ দেখুৱাম সেই কাপোৰযোৰত মই ফেব্ৰিক লগতে মিৰৰ ৱৰ্ক কৰিছোঁ আৰু এযোৰ কাপোৰ চাওকচোন গোটেই কাপোৰযোৰ মোৰ হৈ গ'ল লগতে শুকায়ো গ'ল দেখিবলৈ ইমান ধুনীয়া লাগিছে বটল গ্ৰীণ কাপোৰত চিলভাৰ কালাৰ দি পেলাই প্ৰিণ্টিং কৰিছোঁ কি ধুনীয়া লাগিছে নহয়নে বাৰু আপোনালোকে কৰি চাবচোন এই কাপোৰযোৰৰ লগৰ মেখেলাখন আকৌ এইখন মেখেলাখনো মোক কৰি হোৱাৰ পিছতে 2 ঘণ্টামানৰ পিছতে শুকায়ো গ'লগৈ কাপোৰযোৰ দেখাত বহুত ধুনীয়া লাগিছে নহয়নে মিৰৰ কাপোৰযোৰ চাওকচোন এইপাহ ফুলতহে মই মিৰৰ ফেব্ৰিক কৰি মিৰৰ ৱৰ্ক কৰিছোঁ লগতে এইপাহো ফুলত কৰিম বুলি ভাবি থৈছোঁ গোটেইযোৰ মোৰ হোৱা নাই গোটেইযোৰ হ'লে আপোনালোকক দেখুৱাম আৰু কেনেদৰে মই মিৰৰ ৱৰ্ক কৰিছোঁ সেইটো দেখুৱাম কালাৰটোৰ লগত ফেব্ৰিকৰ কালাৰখিনি মিলিছেনে বাৰু বন্ধুসকল আপোনালোকে কমেণ্ট কৰিব আকৌ দেই কিবা ভাল লাগিলেও কমেণ্ট কৰিব বেয়া লাগিলেও কমেণ্ট কৰিব আপোনালোকে কমেণ্ট কৰিলে মোৰ সাহসো বাঢ়ে নহয় জানো চাওকচোন ফুলপাহবোৰ দেখি বহুত ধুনীয়া লাগিছে আজিলৈ আহোঁ দেই বাই